এয়া আমি হোটেলৰ পৰা ওলাইছো, কেব বুক কৰিছো, কেব আহিলে আমি ষ্টাৰ্ট কৰি আমাৰ জাৰ্ণি। এয়া আমি আহি পালো ক'ত, বিগ বুদ্ধ টেম্পল পাটায়া, এতে লোকেল ল্যাঙ্গুয়েজত কয় ওয়াটফ্রা ইয়াই। এইটো হল এন্ট্রেন্স, এখানে দেখা পাবো একটা বিউটিফুল এন্ট্রেন্স, ধুনিয়া। এয়া হৈছে বিগ বুদ্ধ টেম্পল পাটায়া, জমেটিন বিচৰ পৰা এৰাউণ্ড 2.7 কিলোমিটাৰ। এতে কোনো এণ্ট্ৰি ফ্ৰিজ ফিজ নালাগে, ফ্ৰী হয়, ধুনীয়া জেগা। বিগ বুদ্ধ টেম্পল পাটায়া বা ওয়াটফ্রা ইয়াই, যি হৈছে পাটায়া চহৰৰ দক্ষিণ দিশে থকা এটা ধুনীয়া বুদ্ধিষ্ট টেম্পল। মন্দিৰটো যিহেতু এখন সৰু পাহাৰৰ ওপৰত আছে, মন্দিৰৰ ওপৰৰ পৰা পাটায়া চহৰৰ এটা ধুনীয়া দৃশ্য দেখা পোৱা যায়, আৰু সাগৰৰ ফালে আৰু কৰেল আইলেণ্ডৰো কিছু দৃশ্যাংশ মন্দিৰৰ ওপৰৰ পৰা চাব পৰা যায়, বহুতেই ধুনীয়া ভিউ হয়। আৰু মন্দিৰটোও বহুত সুন্দৰ, ধুনীয়া নিৰিবিলি পৰিৱেশ। আপোনালোকে যদি মন্দিৰটো দৰ্শন কৰিব যায় নিশ্চয় বহুত ভাল পাব, বহুত শান্ত পৰিৱেশ। আহক মই কিছু দৃশ্যাংশ মন্দিৰটো দেখুৱাব আপোনালোকক। সঁচাই বহুতে ধুনীয়া হয়। এনেটো হ'ল পাহাৰৰ ওপৰত আছে, ইয়াৰ পৰা ধুনীয়া ভিউটো দেখাই দিওঁ, মই ধুনীয়া বীচটো দেখা পাইছে। বন্ধুসকল, ভিডিওটো চাই কেনে পালে মোক কমেণ্টত জনাব, আৰু ভিডিওটো লাইক আৰু শ্বেয়াৰ কৰিব, আৰু চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, আজিলৈ বাই বাই।